हेलो फ्रेंड्स, आज मैं এটা UPS লৈছো iball কোম্পানী। আজিকালি UPS আপোনাৰ অকল কম্পিউটাৰত নালাগে। UPS দৰকাৰ হয় আপোনাৰ DVR চলাবলৈ, কম্পিউটাৰ চলাবলৈ, লাইট বাল্ব জ্বলাবলৈ, এনেকুৱা ধৰণৰ বহুত কিটা কাৰণত আজিকালি UPS দৰকাৰ হয়। সেইকাৰণে মই UPS আনবক্সিং কৰি দেখাব বিচাৰিছোঁ যাতে এই UPS টো লুকছৰ ক্ষেত্ৰত আপোনালোকক কেনেকুৱা লাগিব, ইয়াৰ ফিচাৰ্ছ কি আছে আৰু কিমান দেৰি চাৰ্জ থাকিব, কিমান দেৰি চাৰ্জিং থাকিব আৰু কিমান দেৰি চাৰ্জ কৰিবলৈ ইয়াৰ সবিশেষ জানিবৰ হ'লে আপোনাৰ মই এই ভিডিঅ'টো শেষলৈকে চাব, গোটেইখিনি কথা গম পাই যাব। তেতিয়া আপুনি আপোনাৰ কাৰণে উপযোগী হয় নহয় আপুনি গম পাব। আৰু সেইটো এইটো আনবক্সিং কৰোঁ। আনবক্সিং কৰাৰ আগতে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ নতুন বস্তু আপুনি চাই থাকিব পাৰে। চাই থাকিব হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ উপৰিও ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ লগে লগে আপোনালোকৰ একাউণ্টত নটিফিকেশ্যন যায় আপলোড হোৱাৰ লগে লগে। তো এতিয়া আনবক্সিং কৰি এইটো কি হয়, বহুত ধুনীয়া পেকেটত আহে। প্ৰথম হয় এইটো থাৰ্মকলৰ ভিতৰত দিয়ে। তো মই এতিয়া খুলিছোঁ, দেখিছে ধুনীয়া থাৰ্মকলৰ পেকেটত আহে। এইপিনৰ থাৰ্মকল আৰু এইপিনে আপোনাৰ মেনুৱেল গাইড আহে। কিন্তু এইটো কেতিয়াবা কি হয়, যদি আপুনি বহুত জোৰকৈ ঠেকেচা খায়, এইটো ছাইডৰ পৰা এই দুইটা ছাইডৰ পৰা কিন্তু থাৰ্মকল নাই, অকল এই ছাইডতহে থাৰ্মকল আছে। সেইকাৰণে আনোতে নিওঁতে অলপ সাৱধান হ'ব কেৰি কৰোঁতে। বেছি বিশেষ ইয়াত একো নাথাকে। এইটো হ'ল আপোনাৰ ৱাৰেণ্টি গাইড আৰু ইয়াত আপোনাৰ মেনুৱেল গাইড হয়, কেনেকৈ কি ধৰণে আপুনি লগাব আৰু কি কৰিলে আপোনাৰ বেছি দিন বেকআপ দিব, বেকআপ দিব আৰু বেছি দিন লংজিভিটিটো বাঢ়ি যাব, বেছি দিন আপোনাৰ ইউজ কৰিব পাৰিব, সোনকালে বেয়া নহ'ব। কি কৰিব লাগিব, বেটেৰী সোনকালে, বহুত বেটেৰী দেখিছোঁ আমি বহুত সোনকালে বেয়া হৈ যোৱা দেখিছোঁ। UPS বহুত ওলাইছে যিবোৰ বেটেৰী বেকআপ কম বা বহুত সোনকালে বেয়া হৈ যায়, কিন্তু এই UPSটো মই জনাত বহুত ভাল বেটেৰী বেকআপো দিয়ে আৰু বহুত কম দিনত বেয়া নহয়, বহুত দিনলৈকে এইটো চলি থাকে। সেইকাৰণে মই এবাৰ আপোনালোকৰ আগত আনবক্সিং কৰি দেখাবলৈ আহিলোঁ। এতিয়া আহক আমি এই বস্তুটো, ইয়াৰ ফ্ৰেমিংটো কেনেকুৱা কি কথা ওচৰৰ পৰা চাওঁ। এইটো গোটেইটো প্লাষ্টিক হয়, হাৰ্ড প্লাষ্টিক ইউজ কৰিছে। আহক এতিয়া চাওঁ ওচৰত। পেকেটটোত সম্পূৰ্ণ ডিটেইলছ লিখা আছে, 600 VA, ভল্টেজ কিমান লাগে, কি লাগে কথা, বেটেৰী আপোনাৰ কিমান দেৰি যাব। যদি আপুনি মনিটৰ 18.5 LED লগত ইউজ কৰে, এইটো CPU লগত, এইটো 40 মিনিট দিব বুলি কৈছে। আৰু যদি DVR লগাই তেনেহ'লে 3 আৱাৰ্ছ বেটেৰী বেকআপ হ'ব। আৰু বেটেৰীটো চাৰ্জ দিবলৈ আপোনাৰ 6 আৱাৰ্ছ লাগিব বুলি কৈছে, মেক্স 6 ঘণ্টা যদি আপুনি চাৰ্জত বহাই থয়, এইটো বেটেৰীটো 90% চাৰ্জ হৈ যাব বুলি কয়। আৰু ইয়াত বহুতখিনি বস্তু লিখা আছে, কেনেকৈ বিপিং কৰে, কি যে এইটো ৱেইটটো অলপ হেভি হয়, ইমান কমো নহয়। UPSৰ সদায় ৱেইট হ'লে বেছিয়ে থাকে, 4.14 kg হয়। বাহিৰত এইটো চাইডে MRP আছে, MRPটো আপুনি চাওকচোন। MRP হ'ল 29.95, ইমান দাম নহয়, 2400-2500 টকা বা ইয়াতকৈ কমতে আপুনি পাব। 2000 টকাটো কেতিয়াবা আপুনি কমত পাব পাৰে। ইয়াতো ডিজাইন আৰু ইয়াত কি আছে ফিচাৰ্ছৰ কথা লিখা আছে। আৰু ইয়াত আইবলৰ ধুনীয়াকৈ পিকচাৰটো ইয়াত দিয়া আছে, আইবলৰ ব্ৰেণ্ডিং ইয়াত কৰি থোৱা আছে। আৰু এটা মেইন কথা হৈ গ'ল আপোনাৰ 2 বছৰ ৱাৰেণ্টি উইথ ইনক্লুডিং বেটেৰী। এইটো এটা মেইন কথা যে UPSৰ বেটেৰী সদায় 1 বছৰ ৱাৰেণ্টি দিয়ে, যদিও UPSটো 2 বছৰ ৱাৰেণ্টি থাকে, কিন্তু বেটেৰীটো 1 বছৰ ৱাৰেণ্টি। কিন্তু এই UPSটো এটা মেইন খাচিয়ত যে ইয়াৰ কোম্পানীয়ে 2 বছৰ বেটেৰী বেকআপ দিয়ে, 2 বছৰ আপোনাৰ ৱাৰেণ্টি দিছে উইথ বেটেৰীৰ সৈতে। কোম্পানীয়ে 2 বছৰ ৱাৰেণ্টি এনেই নিদিয়ে, হয়তো চাগে ভাল সেইটো কাৰণে দিছে। আৰু এইটো দেখিছে, এইপিনে ভেণ্টিলেশ্যনৰ কাৰণে গ্ৰিল দিয়া আছে এইটো চাইডে, আৰু এইটো চাইডে দিয়া আছে। দুইটা চাইডে সৰু সৰু ফুটা আছে, য'ত বতাহ ওলোৱা সোমোৱা কৰিব পাৰিব। আৰু আপোনাৰ এই UPSটো য'ত থ'ব 20 চেণ্টিমিটাৰ ওপৰে তলে চব পিনে চাৰিওপিনে অলপ গেপ ৰাখিব লাগে, একেবাৰে বস্তু যাতে চাপাই নিদিয়ে তেনেকৈ কৈছে। 20 চেণ্টিমিটাৰ অলপ দূৰত ৰাখিব লাগে যাতে আপোনাৰ বতাহটো অলপ ভাল ধৰণে পায়। এই কেবুলডাল হৈছে আপোনাৰ AC কৰ্ড লগাবৰ কাৰণে, ইমান বহুত ভাল কোৱালিটি নহ'লেও কিন্তু ইমান বেয়া কোৱালিটিও নহয়। আৰু বেক চাইডে চাওক আপুনি 3টা চকেট দিছে, য'ত 3টা চকেটত আপুনি 3টা বস্তু লগাব পাৰিব। এইটো কিন্তু ডাবল CPU চলোৱা নহয়, ছিংগল CPU চলোৱা হয়। কিন্তু ইয়াত আপুনি প্ৰিণ্টাৰ লগাব পাৰে, আন বেলেগ বস্তুবোৰ লগাব পাৰে। আৰু প্ৰিণ্টাৰ চলালে ইমান বেটেৰী বেকআপ নাপাব বুলি কোম্পানীয়ে কৈছে। কিন্তু আপুনি এনেই 40 মিনিট বেকআপ কিন্তু বহুত কমো নহয় আৰু বহুত বেছিও নহয়, কিন্তু আনবোৰ তুলনাত 40 মিনিট বহুত বেছিয়ে। কিন্তু কোম্পানীয়ে কোৱা মতেতো কেতিয়াও নহয়। মই ভাবোঁ যে আপুনি 15 মিনিট 20 মিনিট বেকআপ পাব, তাতকৈ ওপৰত কেতিয়াও নাপায়। অন কৰিব হ'লে এই বুটামটো দেখিছে, মাজৰ বুটাম 2-3 ছেকেণ্ডৰ কাৰণে ধৰি থাকিলে এইটো অন হৈ যায়। মানে এইটো আপোনাৰ এইটো ব্লু লাইট জ্বলিলে মানে হৈছে এইটো অন হৈ গ'ল। অন হোৱাৰ পিছতে আপুনি 30 ছেকেণ্ডৰ মূৰে এইটো মাৰি থাকে, মানে কি বেকআপ লৈ আছে। আপোনাৰ যদি অভাৰলোড হয় 0.5 ছেকেণ্ডৰ মূৰে মাৰিব, আৰু যেতিয়া একেবাৰে নাইকিয়া হৈ যায় বেটেৰীটো কণ্টিনিউৱাছ বিপিং মাৰিব, টি কৰি তেনেকৈ বিপিং মাৰে। আৰু UPSটোৰ ডিজাইনো বহুত ধুনীয়া। UPSটোৰ মডেল হৈ 621i, আৰু বস্তুটো ধুনীয়াই, দেখিবলৈ ধুনীয়া, হাৰ্ড প্লাষ্টিক ইউজ কৰিছে এইটো চাইডে। আৰু বেটেৰীটো 2 বছৰ ৱাৰেণ্টি দিয়াৰ কাৰণে মোৰ বিশেষভাৱে ভাল লাগিছে, কাৰণ কেলৈ আনবোৰ বেটেৰী দেখিছোঁ 1 বছৰ ৱাৰেণ্টি, UPSটো 2 বছৰ, কিন্তু এইটোত আপোনাৰ 2 বছৰ বেটেৰীটো ৱাৰেণ্টি। আৰু ইয়াতে কিছুমান ইম্পৰ্টেণ্ট
ইম্পৰ্টেণ্ট মেছেজ দিছে এইবোৰ পঢ়ি ল'ব আপোনালোকে যাতে UPSটো আপোনালোকে চলাবলৈ আপোনাৰ সুবিধা হয় বা UPSটো লং লাষ্টিঙৰ কাৰণে কি ধৰণৰ কি কৰিলে আপোনালোকে বেছি দিন যাব এইটো ইয়াত লিখা থাকে পেকেটটো এবাৰ পঢ়ি ল'ব ধুনীয়াকৈ পেকেটটোতো বহুত ইনফৰমেশ্যন দিয়া আছে সেটা মই অন কৰিবলৈ 2-3 ছেকেণ্ড আপুনি প্ৰেছ কৰি দিব এইটো অন হৈ গ'ল আৰু অফ কৰিবলৈ হ'লে ইয়াত 2-3 ছেকেণ্ড এনেকৈ প্ৰেছ কৰি অফ কৰি দিব এইটো অফ হৈ গ'ল ইমান ইজি অফ অন কৰিবৰ কাৰণে আপুনি আৰু এইটো বেটাৰী মই অনা পিছতে আপুনি মই কি কৰিবলৈ কৈছোঁ অনা পিছত মেইন কাম হৈ গ'ল আপুনি 8 ঘণ্টা এইটো এচিড লগাই থোৱা মানে কাৰেণ্টত লগাই বেটাৰীটো চাৰ্জ কৰিব 8 ঘণ্টা আৰু মাহেকৰ মূৰত এবাৰ আপুনি 2 দিনৰ কাৰণে কাৰেণ্টত লগাই থ'ব তেতিয়া বেটাৰীটো ফুল চাৰ্জ আৰু ধুনীয়াকৈ কাম কৰিব আৰু আপুনি বেকআপত বেছি দেৰি নচলাব যদিও এইটো 40 মিনিট কৈছে 30 মিনিট যোৱা সম্ভাৱনা আছে আপুনি 30 মিনিটলৈকে নচলাব খুব বেছি আপুনি 10 মিনিট 12 মিনিট কম্পিউটাৰটো অফ বা অন কৰিবলৈহে আপুনি এইটো ইউজ কৰক বেকআপৰ কাৰণে নহয় বেকআপৰ কাৰণে আপুনি ডিভিআৰটো ইউজ কৰিব পাৰে ডিভিআৰ 3 ঘণ্টা বেকআপ কৈছে 2 ঘণ্টা 2.5 ঘণ্টা আৰামছে বেকআপ দিব 2 ঘণ্টাটো কাৰেণ্ট আহিও যায় বৰ বেছি প্ৰব্লেম নিদিব এই UPS আপোনাক ডিভিআৰৰ ক্ষেত্ৰত বহুত বেছি সহায় কৰি দিব পাৰে আনবোৰ খেল বাল্ব ইউজ কৰিব বাল্ব বহুত দেৰি আপোনাৰ ইউজ কৰিব পাৰিব বাল্ব বহুত দেৰি জ্বলাব পাৰিব আৰু ইউজ কৰিব পাৰিব প্ৰিণ্টাৰৰ ক্ষেত্ৰত কিন্তু প্ৰিণ্টাৰ বহুত বেছি নাটানে বুলি কোম্পানীয়ে লিখি দিছে ইয়াত প্ৰিণ্টাৰৰ ক্ষেত্ৰত ফ্ৰেণ্ডছ আপোনালোকে আইবলৰ UPS ল'ব পাৰে মই ভাবোঁ মোৰ এক্সপেৰিয়েঞ্চৰ ল'ব মই কৈছোঁ আপুনি আইবল UPS লওক সুখী থাকক আৰু ইয়াত 2 বছৰ ৱাৰেণ্টি দিছে বেটাৰী 2 বছৰ ৱাৰেণ্টি এইটো আনবোৰত নাহে ইয়াতে আহিছে বেটাৰী 2 বছৰ ৱাৰেণ্টি আপোনালোকৰ ইউজৰ ক্ষেত্ৰত বহুত সুবিধা হৈ পৰিব এবছৰৰ ভিতৰত বেয়া হ'লেতো ৱাৰেণ্টি পাবই আপুনি বেটাৰীটো ৰিপেয়াৰ নহয় নতুন ৰিপ্লেচ কৰি দিয়ে আৰু 2 বছৰৰ ভিতৰতো আপুনি ৰিপ্লেচ কৰি দিয়ে 2 বছৰ যদি এনেই দিয়া নাই ইয়াত সঁচাকৈ চাগে ইয়াত ভাল বেটাৰী বেকআপ ভাল বেটাৰী দিছে সেইকাৰণে 2 বছৰ ৱাৰেণ্টি দিছে ফ্ৰেণ্ডছ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব আপোনালোকৰ যদি আছে UPS আইবলৰ তেনেহ'লে মোক ইয়াৰ বিষয়ে জনাবলৈ নাপাহৰিব এইটো হৈ গ'ল নতুন মডেল যোনটো মডেলত 2 বছৰ ৱাৰেণ্টি আহিছিলে আগৰবোৰত 1 বছৰ ৱাৰেণ্টি আহিছিলে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপুনি মোক ক'ব আৰু ভিডিঅ'টো চাই যদি অকণমানো আপোনালোকে উপকৃত হৈছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব নেক্সট এটা ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ জয় আই অসম